আবাসগৃহ অসম চৰকাৰৰ গৃহ নিৰ্মাণ পৰিষদৰ খোৱা কামোৰা ভাৰতীয় আৰু ঘৰৰ গৰাকীৰ মাজত প্ৰথমে দেখুৱাই ল'ব বিচাৰিছোঁ এইকেইটা বিশেষ দৃশ্য। ইয়াৰ পাছতে দাঙি ধৰিম ঘটনাৰ প্ৰকৃত বিৱৰণ। প্ৰথমতে ভালদৰে চাওঁ দৃশ্যকেইটা। বছৰ বছৰ ধৰি ব্যাপক অনিয়মৰ মাজেৰে চলিছে অসম ৰাজ্যিক গৃহ নিৰ্মাণ পৰিষদ। পৰিষদটোৰ বহু অধ্যক্ষ আহিল আৰু গ'ল, কিন্তু এতিয়ালৈকে ধুবাং বাং পৰিস্থিতিতে আছে অসম চৰকাৰৰ গৃহ নিৰ্মাণ পৰিষদ। এয়া শনিবাৰৰ দৃশ্য। স্থান গুৱাহাটীস্থিত শৰাইঘাট হাউচিং কমপ্লেক্স, ব্লক এম আৰু ৰুম নম্বৰ 3। ঘৰৰ গৰাকীৰ নাম হৈছে ৰেজিয়া খাতুন। অসম চৰকাৰৰ গৃহ নিৰ্মাণ পৰিষদৰ দ্বাৰা আবণ্টন লাভ কৰা এই ঘৰটোতেই বিগত 3 বছৰ ধৰি ভাড়াতীয়া হিচাপে আছিল এই বিশেষ পৰিয়ালটো। ভাড়া হিচাপে পৰিয়ালটোৱে মাহিলী আদায় দিছিল 3000 টকা। হাতীগাঁও শৰাইঘাট হাউচিঙত থাকোঁ মই। তাৰপিছত আজি 3 বছৰ হ'ল মই ইয়াতে ৰানিং থকা। ৰেজিয়া বেগমৰ ঘৰত আছিলোঁ। ৰেজিয়া বেগমে মোৰ ঘৰৰ বস্তু আজি হঠাৎ তেওঁ মানুহ লৈ এইকেনে মোৰ ঘৰৰ বস্তুখিনি ভাঙি ফুঙি চব পেলাই দিছে। ঘৰখন ৰেজিয়াৰ হয়, কিন্তু মই আজি 3 বছৰ পৰা ভাড়াত আছোঁ ছাৰ। 3000কৈ ভাড়া দিছোঁ ৰেজিয়া। তেওঁৰ নামত এলাৰ্টমেণ্ট আছে এই ঘৰটো। তেওঁ মোক ভাড়া দিছে, তেওঁ লোৱা দিনটোৰ পৰা ভাড়াই দি থৈ দিয়ে। মই আজি 3 বছৰ আছোঁ, তাৰ আগতো বেলেগ মানুহ আছিলে। ৰেজিয়া খাতুনৰ নামত থকা এই বিশেষ ঘৰটো খালী কৰিবলৈ নিৰ্দেশ দিয়া হৈছিল ভাড়াতীয়াক, কিন্তু ৰেজিয়া খাতুনৰ নিৰ্দেশ মনা নাছিল ভাড়াতীয়ে। আৰু তাৰ পাছতে আৰম্ভ হৈছিল ভাড়াতীয়া আৰু মালিকৰ মাজত কাজিয়া। আনকি ভাড়াতীয়াৰ সা সামগ্ৰীও পেলাই দিয়াৰ অভিযোগ ৰেজিয়া খাতুনৰ বিৰুদ্ধে। তেওঁলোকে কি ভাড়া দিছে কি দিছে নাজানো, মানে বাইদেউজনীকে দেখি আছোঁ। বাইদেউজনীয়ে এইটো ঘৰত ইমান দিন আছে। আজি ইভিনিং যেতিয়া মৰ্ণিং আছে, মৰ্ণিং চাগে বাইদেউ ওলাই যায় ন, নাই কাপোৰ। ত' যেতিয়া মানে আমি চাইছোঁ আমাৰ বেলকনিনি গোটেই বস্তুখিনি তেওঁলোকে 4-5জনীমান মানুহ, মাইকী মানুহ, হেৰি দিয়া আছে ন, গিল দিয়া আছে ন, সেইফালে ক্ৰছ কৰি গোটেই বস্তুবোৰ বাহিৰত পেলাই আছে। চব মানে জোতা চেণ্ডেলৰ পৰা কাপোৰৰ বেগ আছিলে চব পেলাই পেলাই মানুহকেইজনী। আৰু অৱশেষত পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে উপস্থিত হ'ব লগা হয় আৰক্ষী। কিন্তু অসম ৰাজ্যিক গৃহ নিৰ্মাণ পৰিষদৰ অধীনত আবণ্টন দিয়া ঘৰ কোনো কাৰণতে ভাৰতীয়াক ব্যৱহাৰ কৰিবলৈ দিব নোৱাৰে আবণ্টন লাভ কৰা সেই বিশেষ ব্যক্তিগৰাকীয়ে। কিন্তু অসম ৰাজ্যিক গৃহ নিৰ্মাণ পৰিষদৰ পৰা আবণ্টিত বাসগৃহ কিদৰে ভাড়াত দিছিল ৰেজিয়া খাতুন নামৰ এইগৰাকী মহিলাই কৈ আছোঁ পিছত কৈ আছোঁ মই। মোৰ নামৰে প্ৰশ্ন উত্থাপন হৈছে, ৰেজিয়া খাতুনে ঘৰ ভাড়া দিয়াৰ কথা গম পাইছিল নে অসম ৰাজ্যিক গৃহ নিৰ্মাণ পৰিষদে, নে অসম ৰাজ্যিক গৃহ নিৰ্মাণ পৰিষদে জনাৰ পাছতো দীৰ্ঘদিন ধৰি ভাড়া দি গৈছিল ৰেজিয়া খাতুনে? ৰেজিয়া খাতুনৰ নামত আবণ্টিত ঘৰটোত ভাড়াতীয়া আৰু ৰেজিয়াৰ মাজত কাজিয়া হোৱাৰ পাছতে এতিয়া আন এক প্ৰশ্ন উদয় হৈছে। অসম ৰাজ্যিক গৃহ নিৰ্মাণ পৰিষদৰ দ্বাৰা আবণ্টিত ঘৰ কেৱল ৰেজিয়া খাতুনেই ভাড়া দি আছে, নে আন বহুতেও এতিয়া ভাড়া দি ৰাখিছে অসম ৰাজ্যিক গৃহ নিৰ্মাণ পৰিষদৰ দ্বাৰা আবণ্টিত চৰকাৰী ঘৰ? এইসমূহ ঘৰৰ বিৰুদ্ধে কেতিয়াকৈ তদন্ত কৰিব অসম চৰকাৰৰ গৃহ নিৰ্মাণ পৰিষদে? তদন্তৰ আওতালৈ আহিবনে ৰেজিয়া খাতুন, সেয়াও এতিয়া লক্ষণীয়। নতুনকৈ দায়িত্ব লাভ কৰা নৱনিযুক্ত অধ্যক্ষই এইসমূহ অনিয়মৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰিবনে, নে পূৰ্বৰ দৰে চলি যাব এই ব্যাকুম পৰিষদটো? গুৱাহাটীৰ পৰা অভিজিত আচাৰ্যৰ প্ৰতিবেদন, টাইম 8।